gue gaya cuhotahe jak gila ya nah mana saat hei aku di sana temanaga kyo oh no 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 hei nah ama marhe na merelia thak thak হয় নেকি যোৱা আকৌ ফুলনি বাগিচাখন লৈ তুমি যদি দিম আপোনাক খাই দিলি ও একেবাৰে খাই মানে চুলি এ তেহ বেলেগৰ কোম্বৈ হৈছিলে তে তাৰ মানে মই বেলেগৰ বেয়াটো বেয়া পাওঁ নহয় তে ইয়ো হয়নে ও কি বিচাৰিলে ক'ত পাক ঐ